এটা নতুন মহামারী যি কোভিড 19 মহামারী কয়ু 100 গুণ অধিক ভয়ানক হব যত যদি 100 লোক আক্রান্ত হয়েছে হয়তো তারে 50 শতাংশ অর্থাৎ 50 জনে জনে হয়তো মৃত্যুক আকুয়ালিব লাগিব এই ধরনের এটা সতর্ক বাণী এটা উদ্বিগ্নতার এটা বাতৰি আসলে প্রকাশ হয়েছে আৰু এক সতর্ক বাণী জারি করেছে একাংশ গবেষকে তেওঁলোকর মতে তেওঁলোকে যি নতুন প্যান্ডেমিকর কথা কৈছে এই যিবিধ নতুন মহামারী সৃষ্টি হব পৰা এটা সম্ভাবনীয়তা এটা আশঙ্কা তেওঁলোকে দেখিছে এয়া যে কোনো মুহূর্ততে হৈ যাব পাৰে কিয়নো যি ভাইরাসৰ পৰা এই মহামারী উৎপন্ন হব বা এই মহামারী সৃষ্টি হব সেই ভাইরাসবিধ ইতিমধ্যে চারিওফালে আছে খালি যদি সেই ভাইরাসবিধ কেনেবাকৈ যদি মানুহলৈ ট্রান্সমিট হয় তেনেহলে সেই যি গোটেই যি সংক্রমণৰ যি হাৰ যথেষ্ট ভয়ানকভাৱে বৃদ্ধি হ'ব এই বিষয়টোলৈ মই গীতাশ্ৰীয়ে লৈ আহিছোঁ কিছু তথ্য আপোনালোকৰ বাবে কোভিড মহামাৰীতকৈ 100 গুণ অধিক ভয়ানক যদি কোনোবা এটা মহামাৰী আহে তেনেহলে স্বাভাৱিকতে সেয়া আপোনাৰ মোৰ আমাৰ সকলোৰে বাবে এটা চিন্তাৰ কাৰণ এটা সকলোৰে বাবে এটা উদ্বিগ্নতাৰ বাতৰি এই মুহূৰ্তত আৰু এই বাতৰিটো শেহতীয়াকৈ এইবাবেই চৰ্চাত আছে কিয়নো ইউএছত আমেৰিকাত একাংশ ৰিচাৰ্চাৰ্ছ তেওঁলোক একাংশ গৱেষক তেওঁলোকে কি কৰিছে হেহতীয়াকৈ এই বিষয়টোৰ ওপৰত যি বাৰ্ড ফ্লু H5N1 ভাইৰাছৰ ওপৰত বা এবিধ ভাইৰাছক লৈ সৃষ্টি হ'ব পৰা যিকোনো সম্ভাৱ্য পৰিস্থিতি সম্পৰ্কে তেওঁলোকে অলপতে কিছু কথা সদৰি কৰিছে আৰু এই কথাখিনিতেই তেওঁলোকে কৈছে যে এইবিধ পেণ্ডামিক কিমান ভয়াৱহ হ'ব পাৰে এইবিধ নতুন আতংক যি নতুন মহামাৰী সেই মহামাৰী যদি হৈ যায় মহামাৰী তেনেহ'লে কিমান ই ভয়ানক কিমান ই উদ্বিগ্নতাৰ কেনেকুৱা ই বিভীষিকা নমাই আনিব পাৰে ইতিমধ্যে কোভিড 19ৰ দৰে এটা মহামাৰীৰ সৈতে আমি যুঁজ দি উঠিছোঁ কোভিড 19ক লৈ সতৰ্কতা বা কোভিড 19ক লৈ যি ধৰণৰ এটা পৰিৱেশৰ সমগ্ৰ বিশ্বজুৰি সৃষ্টি হ'ল সমগ্ৰ বিশ্বতে এক প্ৰকাৰ লকডাউন হৈ পৰা এটা পৰিৱেশৰ সৃষ্টি হৈছিলে সমগ্ৰ বিশ্বতে সকলোখিনি যেন স্থবিৰ হৈ পৰিছিলে এটা মহামাৰীৰ পৰিপ্ৰেক্ষিতত আৰু এইবাৰ যি নতুন মহামাৰীৰ কথা কৈছে সেই মহামাৰীটো উৎপন্ন হ'ব পাৰে বাৰ্ড ফ্লুৰ মহামাৰী অর্থাৎ এভিয়ান ফ্লু যি বাৰ্ড ফ্লুৰ কথা সততে আপুনি চাইনাৰ পৰা কেতিয়াবা শুনিছে 1996 চনত চাইনাত যি বাৰ্ড ফ্লু ধৰা পৰিছিলে বহু লোকৰ মৃত্যু ঘটিছিলে সেই বাৰ্ড ফ্লু H5N1ৰ যি ভাইৰাছ সেই ভাইৰাছবিধে বহু ভয়ানক ধৰণে এই এটা নতুন মহামাৰী সৃষ্টি কৰিব পৰা কথাখিনি আচলতে বিশেষজ্ঞ গৱেষকে তেওঁলোকে কৈছে মত পোষণ কৰিছে যে ই কিমান পৰ্যায়ৰ বিপদজনক হ'ব পাৰে য'ত আনকি এই পৰ্যন্ত কোৱা হৈছে যে যদি 100 জন আক্ৰান্ত হয় তেনেহ'লে 50 জনৰ মৃত্যু ঘটিব পাৰে তেনেকুৱা এটা আশংকা থাকে যদি 10 জন আক্ৰান্ত হৈছে 5 জনৰ মৃত্যু নিশ্চিত এই ধৰণৰ কথা বতৰাখিনি উদাহৰণখিনি বা তথ্য পাতিখিনি দিয়া হৈছে আৰু শেহতীয়াকৈ আচলতে যি আমেৰিকাৰ টেক্সাছৰ এখন ডেইৰী ফাৰ্মত তাত গৰুত পোৱা গৈছে এই এভিয়ান ফ্লু অৰ্থাৎ চৰাইৰ পৰা আহি বা কোনো পক্ষীৰ পৰা আহি এই ফ্লু গৰুত আৰম্ভ হৈছে আৰু তাৰ পৰা কোনো এগৰাকী ব্যক্তিও ইনফেক্টেড হৈছে সংক্ৰমণ সেই ব্যক্তি এজনৰ দেহলৈকে হৈছে এতিয়া আমেৰিকাৰ যি গোটেই হেল্থ মনিটৰিং ব্যৱস্থা তেওঁলোকে গোটেই বিষয়টো খুব সূক্ষ্মভাৱে তেওঁলোকে পৰ্যবেক্ষণ কৰি আছে এতিয়া বিস্তৃতৰূপে গোটেইখিনি কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ আচলতে এই যিটো ঘটনা মিচিগানৰ আচলতে এটা এটা পোলট্ৰি ফেচিলিটি য'ত সাধাৰণতে কুকুৰা পোহা হয় বা হাঁহ পোহা হয় পোলট্ৰি ফেচিলিটি এটাত আৰু কণী য'ত উৎপাদন কৰা হয় তেনেকুৱা ফেচিলিটি এটাৰ পৰা কিছু কথা পোহৰলৈ আহিছে তাত কিছু উদ্বিগ্নতাৰ সৃষ্টি হৈছে যে তাত এই মিচিগেনত আৰু টেক্সাছৰ এই পক্ষী ফাৰ্মৰ পৰা পোলট্ৰি ফাৰ্মৰ পৰা কুকুৰা ফাৰ্মৰ পৰা আৰু লগতে কণী প্ৰডাকশ্যনৰ যিবোৰ ফাৰ্ম থাকে তাত কিছু এভিয়ান ফ্লু বাৰ্ড ফ্লু তাত ডিটেক্ট হৈছে আৰু তাৰ বাবেই এই যথেষ্ট উদ্বিগ্নতাৰ এক প্ৰকাৰ এলাৰ্ম দিয়া হৈছে বা এলাৰ্ট জাৰি কৰা হৈছে আৰু খুব এটা উদ্বিগ্নতাৰ কথা পোহৰলৈ আহিছে তাত কি কৈছে যে বাৰ্ড ফ্লু যিবিধ ভাইৰাছে বাৰ্ড ফ্লু ঘটায় বা বাৰ্ড ফ্লুৰ আৰম্ভণি কৰে সেই ভাইৰাছবিধ H5N1 এই ষ্ট্ৰেইনটো বাৰ্ড ফ্লুৰ H5N1 বিশেষজ্ঞসকলৰ মতে যে বাৰ্ড ফ্লু আছে গোটেই বিশ্বব্যাপী বাৰ্ড ফ্লু আছে বিভিন্ন সময়ত আমি শুনিছোঁ যে বাৰ্ড ফ্লুৰ পৰিপ্ৰেক্ষিতত তাত হাজাৰ বিজাৰ পক্ষী নিধন কৰা হৈছে বা হাঁহ কুকুৰা নিধন কৰা হৈছে সেই ধৰণৰ যি বাৰ্ড ফ্লু তাৰ পৰা হ'ব পৰা পটেনচিয়েল থ্ৰেটৰ কথা কৈছে এই যিটো বাৰ্ড ফ্লু হ'ব তাত আচলতে অত্যন্ত ভয়াৱহ কিছু কথা তেওঁলোকে সদৰি কৰিছে যে H5N1 এই ভাইৰাছবিধে যিকোনো মুহূৰ্ততে সেই ক্ৰিটিকেল থ্ৰেচহল্ড এটা ধৰি লওঁ আমি এবিধ ভাইৰাছে এটা সময়লৈকে কাকো ইনফেক্ট নকৰে কিন্তু সেই ক্ৰিটিকেল থ্ৰেচহল্ড বুলি যদি কওঁ আমি একেবাৰে সহজ ভাষাত যদি আমি বুজি উঠোঁ তেনেহ'লে ধৰি লওক এখন দেৱাল আৰু সেই দেৱালখন পাৰ কৰা মানেই
আৰম্ভনি হৈ গল সেই এটা মহামাৰী সেই ক্ৰিটিকেল থ্ৰেশহোল্ড এতিয়ালৈকে পাৰ কৰা নাই কিন্তু সেই ক্ৰিটিকেল থ্ৰেশহোল্ডৰ একেবাৰে সমীপত আছে ভাইৰাছৰ যেটো পটেনশিয়াল সংক্ৰমণ ঘটাব পৰা যেটো এটা ভাইৰাছৰ এটা ৰেহ ৰূপ বা যেটো ভাইৰাছৰ এটা ক্ষমতা সেই ভাইৰাছ বিধৰ সেই এভিয়ান ফ্লুৰ তেনেকুৱা এটা ক্ৰিটিকেল থ্ৰেশহোল্ডৰ একেবাৰে সমীপত আছে একেবাৰে সেই ক্ৰিটিকেল থ্ৰেশহোল্ড পাওঁ হৈ আছে যদি সেই ক্ৰিটিকেল থ্ৰেশহোল্ড বা আমি ধৰি লওঁ একেবাৰে আমি যদি ধৰি লওঁ এখন দেৱাল এখন সেইখন যদি পাৰ কৰি দিয়ে বা এটা মাপকাঠি এটা সেই মাপকাঠিটো যদি পাৰ কৰি দিয়ে তেনেহ'লে যিকোনো মুহূৰ্ততে এই কিন্তু মহামাৰী আৰম্ভ হৈ যাব পাৰে যি এটা নতুন গোটেই গ্লোবেল পেণ্ডামিক এটা সমগ্ৰ বিশ্বজুৰি এটা মহামাৰী সৃষ্টি কৰিব পাৰে আৰু এই কথা বতৰাখিনি ইউকেৰ এখন আলোচনী ডেইলি মেইলত প্ৰকাশিত হৈছে এতিয়া এই ব্ৰিফিং যেতিয়া কৰিছিলে এই গোটেইখিনি কথা যে থ্ৰেশহোল্ড পাৰ কৰাৰ লগে লগে বা থ্ৰেশহোল্ডৰ ইমান সমীপত আছে ভাইৰাছবিধ যে পাৰ কৰাৰ লগে লগে যিকোনো মানুহলৈ সংক্ৰমণ ঘটাৰ যিখিনি কথা বতৰা ডক্টৰ সুৰেশ কুচিপুৰী তেওঁ এজন বাৰ্ডফ্লু ৰিচাৰ্চাৰ বাৰ্ডফ্লু সম্পৰ্কে গৱেষণা কৰিছে আগতে বহু তেওঁ পেপাৰ্ছ তেওঁৰ প্ৰকাশিত হৈছে পিটছবাৰ্গত তেওঁ এই ধৰণৰ গৱেষণাবোৰ কৰি আছে তেওঁ কৈছে যে H5N1 যিবিধ বাৰ্ডফ্লু এই বাৰ্ডফ্লুৰ যিকোনো মুহূৰ্ততে এনেকুৱা এটা গ্ল'বেল পেণ্ডামিক এটা সৃষ্টি কৰাৰ ক্ষমতা আছে কিয়নো ই বিভিন্ন ধৰণৰ মানুহক বা জীৱ জন্তুক ই সংক্ৰমণ কৰিব পাৰে বা চৰাইৰ পৰা আহি মানুহলৈ এই ফ্লুবিধ আহি যাব পাৰে এই ফ্লুবিধে বা এই ভাইৰাছবিধ আহি সংক্ৰমণ মানুহৰ দেহত ঘটাব পাৰে কোনো জীৱ জন্তুৰ দেহত ঘটাব পাৰে যিধৰণৰ ঘটনা এটা টেক্সাছৰ এখন ডেইৰী ফাৰ্মৰ কথা কোৱা হৈছে গৰুৰ দেহত পোৱা গৈছে ইনফেক্টেড হৈছে কিছু গৰু এনেকুৱা কিছু কথা আৰু এই যিবিধ তেওঁলোকে ভাইৰাছৰ কথা কৈছে এই গৱেষকৰ দলটোৱে কোৱা মতে যে আমি সেই ভাইৰাছৰ এটা জাম্পৰ কথা আমি কৈ থকা নাই যে তেওঁলোকৰ মতে তেওঁলোকে বুজাবলৈ এইধৰণে বিচাৰিছে যে এই ভাইৰাছবিধে তেওঁলোকে এইধৰণে চোৱা নাই কথাখিনি যে ভাইৰাছবিধে বাৰ্ডৰ পৰা অৰ্থাৎ এভিয়েনৰ পৰা পক্ষীৰ পৰা আহি পশুলৈ বা মানুহলৈ জাম্প কৰিব তেনেকুৱা নহয় আচলতে এই ভাইৰাছবিধ আছে খালি কথাটো হৈছে কিমান ই মানুহক ইনফেক্ট কৰিব এনেকুৱা ধৰণৰ কথাখিনি তেওঁলোকে ক'বলৈ বিচাৰিছে আৰু তেওঁ লগতে কৈছে যে ইটছ টাইম যে আমি সাজু হৈ থাকোঁ যে সময় আহি পৰিছে যে আমি নিজকে সাজু কৰি থাকোঁ কিয়নো আমি ইতিমধ্যে আমি এটা কোভিড মহামাৰীৰ দৰে এটা আমি পেণ্ডামিক এটা দেখিছোঁ আৰু লগতে জন ফুলটন আমাৰ এগৰাকী ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰীৰ সৈতে জড়িত হৈ থকা এগৰাকী খুব আগশাৰীৰ ব্যক্তি এগৰাকী কনচালটেণ্ট তেওঁ এটা কানাডাৰ কোম্পানী এটা আৰু তেওঁ মুৰব্বী তেওঁ ফাউণ্ডাৰ জন ফুলটন তেওঁ কৈছে যে H5N1 কিমান ছিভিয়াৰ হ'ব পাৰে H5N1 ই কিমান কোভিড-19তকৈও কিমান অধিক ভয়ানক হ'ব পাৰে আনকি যদি ই মিউটেশ্যন যদি তাৰ উৎপৰিৱৰ্তন ঘটে এভিয়ান ফ্লুবিধৰ বাৰ্ড ফ্লুবিধৰ বা ফ্লু অৰ্থাৎ এই যিবিধ ভাইৰাছ এই ফ্লুটো কৰে চৰাইৰ দেহত বেমাৰ কৰে সেই ভাইৰাছবিধে যদি মিউটেট কৰে উৎপৰিৱৰ্তন ঘটি যদি মানুহৰ দেহলৈ আহে তেনেহ'লে ইনফেকশ্যন যদি হয় 10 জনৰ 5 জনৰে মৃত্যু নিশ্চিত অত্যন্ত ভয়াৱহ পৰিস্থিতিৰ কথা তেওঁ উনুকিয়াইছে এতিয়া লগালগ আৰু কিছু কথা আমি যদি কওঁ আচলতে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে এই গোটেইবোৰ ডেটা তেওঁলোকৰ হাতত থাকে এই গোটেইবোৰ ডেটা তেওঁলোকে ৰাখে বা তেওঁলোকে এনালাইচিছ কৰি থাকে সময়ে সময়ে আৰু যেতিয়া বাৰ্ড ফ্লুৰ কথা কোৱা হয় বাৰ্ড ফ্লুত আচলতে এটা তুলনা এটা ধৰি দিয়া হৈছে যে যেতিয়া কোভিডৰ যিটো ফেটেলিটি ৰেট 0.1% আছিলে যদি ধৰি লওক 100 জন আক্ৰান্ত হৈছে তেনেহ'লে 0.1%ৰ মৃত্যু ঘটা বুলি কোৱা হৈছে সেই ক্ষেত্ৰত এই যি বাৰ্ড ফ্লুৰ কথা তেওঁলোকে কৈ আছে যে 2003 চনৰ পৰা যিবোৰ বাৰ্ড ফ্লু হৈছে 100 গৰাকী যদি ডায়েগনচিছ হৈছে 100 গৰাকীৰ দেহত যদি বাৰ্ড ফ্লু পোৱা গৈছে তেওঁলোকে কৈছে যে 52 out of every 100 পিপল ডায়েগনষ্ড উইথ H5N1 হেভ ডাইড চিন্স 2003 2003 চনৰ পৰা এতিয়ালৈকে যিবোৰ তথ্য WHOৰ হাতত আছে যে 100 জন যদি আক্ৰান্ত হৈছে তাৰে 52 জনৰে ইতিমধ্যে মৃত্যু ঘটিছে H5N1ত যদি তেওঁলোক আক্ৰান্ত হৈছে H5N1 বাৰ্ড ফ্লুত যদি তেওঁলোক আক্ৰান্ত হৈছে আৰু তেওঁলোকে কৈছে এতিয়ালৈকে 462 গৰাকীৰ মৃত্যু ঘটিছে সম্পূৰ্ণ যি কেছৰ সংখ্যা সেয়া আছিলে 887টা সংক্ৰমণৰ ঘটনাৰ ভিতৰত 462 জনৰে মৃত্যু ঘটিছে অৰ্থাৎ প্ৰায় 50% আৰু সেয়া কোভিড-19ৰ যিটো ফেটেলিটি আজিৰ আৰম্ভণিতে যদিও বা সেয়া বেছি আছিলে আজিৰ তাৰিখত সেয়া 0.1% এই ধৰণৰ এটা তুলনা দাঙি ধৰা হৈছে এতিয়া হিউমেনৰলৈকে ইনফেকশ্যন অৰ্থাৎ মানৱ শৰীৰত এই ইনফেকশ্যনৰ যদি আমি কথা কওঁ তেনেহ'লে এই যিটো মিচিগানৰ এটা ফেচিলিটিৰ কথা আমি ক'লোঁ যে এটা পক্ষী পোলট্ৰি ফাৰ্ম এখন তাত কুকুৰা ফাৰ্ম এখন হাঁহ কুকুৰা ফাৰ্ম এখন তাত কিছু আচলতে এই ধৰণৰ এভিয়ান ফ্লু একে কথা এভিয়ান ফ্লু তাত ধৰা পৰিছে আৰু এইবোৰ কথাৰ পিছতেই আচলতে পোহৰলৈ আহিলে যে কিছু গৰু ইনফেক্টেড হৈছে কিছু এখন ফাৰ্মত কিছু গৰু ইনফেক্টেড হৈছে আৰু এজন মানুহ এজনৰো তেওঁৰো দেহত বাৰ্ড ফ্লু ধৰা পৰিছে আৰু তাৰপিছতে স্বাভাৱিকতে
আমেরিকার যে ডিজিজেস কন্ট্রোল এন্ড প্রিভেনশন তেওঁলোকৰ যেটো বিভাগ সিডিসি তেওঁলোকে কনফার্ম কৰিছে তেওঁলোকে নিশ্চিত কৰিছে যে এই বার্ড ফ্লুটো হৈছে H5N1 আৰু সেই H5N1তে টেক্সাসৰ হেই গৰাকী ডেৰি ফার্ম ওয়ার্কাৰ হেই গৰাকী ফার্মখনৰ কৰ্মৰত ব্যক্তি গৰাকী তেওঁ আক্রান্ত হৈছে আৰু ইতিমধ্যে হোৱাইট হাউছে গোটেই বিষয়টো খুব কাৰাভাৱে খুব আসলতে সূক্ষ্মভাৱে নিৰীক্ষণ কৰি আছে এতিয়া স্বাভাৱিকতে H5N1 কি যদি আপোনাৰ এই প্ৰশ্নটো মনলৈ আহিছে তেনেহলে এইখিনিতে আমি জনাই লবলৈ বিচাৰিম যে H5N1 এইটো এটা এভিয়ান ইনফ্লুয়েঞ্জা এর এটা সাব টাইপ এটা ভাগ বুলিয়ে যদি আমি ধৰি লওঁ ই চৰাই পক্ষীৰ ই ইনফ্লুয়েঞ্জা কৰে বা পক্ষীৰ ই দেহত ই ফ্লু সৃষ্টি কৰে কিন্তু কেনেকুৱা আচলতে পৰিৱেশ হয় যে যি ই যদি মানুহৰ শৰীৰলৈ বিয়পি পৰে তেনেহ'লে ই কিন্তু অত্যন্ত ভয়াৱহ হ'ব আৰু প্ৰথম যি H5N1 ডিটেক্ট হৈছিলে চাইনাত ডিটেক্ট হৈছিলে 1996 চনত আৰু তাৰ পিছতে আৰু এটা হংকঙত তেনেকুৱা এটা আউটব্ৰেক হৈছিলে য'ত প্ৰায় 6 গৰাকী লোকৰ মৃত্যু ঘটিছিলে য'ত পক্ষীৰ পৰা ডিৰেক্টলি মানুহলৈ এই এভিয়ান ফ্লু আহিছিল আৰু হংকঙৰ তেনেকুৱা এটা ইতিহাস আছে চীন দেশৰ আমি বাৰ্ড ফ্লুৰ কথা আহিলে প্ৰথমে হয়তো আমাৰ মনলৈ যিখন ছবি আহে চীন দেশৰ বাৰ্ড ফ্লুৰ কথাই আহে কিন্তু এইবাৰ এই বিশেষজ্ঞসকলে যি এভিয়ান ফ্লুৰ কথা কৈছে যি বাৰ্ড ফ্লুৰ কথা কৈছে তেওঁলোকে কৈছে যে ই COVID-19ৰ মহামাৰীতকৈ বহু বেছি ভয়ানক হ'ব আৰু ই COVID-19ৰ মহামাৰীতকৈ 100 গুণ বেছি ভয়ানক হ'ব বুলি কৈছে আৰু এনেকুৱা এটা পৰিস্থিতিৰ উদ্ভৱ হ'ব পৰা এখন ছবিৰ আশংকা তেওঁলোকে কৰিছে যে ইয়াত যদি সেই আউটব্ৰেক যদি হয় সেই যদি সংক্ৰমণ যদি ভয়াৱহ হাৰত আৰম্ভ হয় তেনেহ'লে আক্ৰান্ত হোৱা 100 জনৰ ভিতৰত 50 জনৰে মৃত্যু ঘটিব তাতোকৈ ডাঙৰ কথাটো তেওঁলোকে কৈছে যে এই ধৰণৰ আমি সাজু হৈ থাকিব লাগিব কিয়নো আমি একেবাৰে যেন সমীপত আছোঁ যিকোনো এটা নতুন গ্ল'বেল পেণ্ডামিকৰ আৰু এই নতুন পেণ্ডামিকটো এই নতুন মহামাৰীটো যিকোনো মুহূৰ্ততে আহি যাব পাৰে COVID-19ৰ পিছত আৰু ই হয়তো ক'ৰবাত এনেকুৱা এটা এভিয়ান ফ্লুৰ পৰাই হয়তো আৰম্ভণি হ'ব পাৰে আচলতে সতৰ্কতা জাৰি কৰা হৈছে এতিয়ালৈকে যিহেতু আমেরিকা তেনেকুৱা এটা কেস আহিলে পোহৰলৈ তাৰ পৰা কিছু সতর্কতা অবলম্বন কৰা হৈছে কিন্তু সতর্ক হৈ থকাতনো আপত্তি কি আচলতে সেইখিনি কথা ভাবিয়েই সকলোকে সতর্ক বা এই বিষয়টোক লৈ আচলতে বিশ্বৰ যি বিজ্ঞানী মহল যি গৱেষক মহল তেওঁলোকৰ মাজত খুব আলাপ আলোচনা এতিয়া হৈছে নমস্কাৰ।